দর্শক স্বাগতম জানাইছো আর বর্তমান লৈ আইছো দেশৰ ৰাজনীতিৰ খবৰ হৰিয়ানাৰ ৰাজনীতিত এটা লোকসভা নিৰ্বাচনৰ পূৰ্বে লাগিছে হাহাকাৰ কিয়নো মুখ্যমন্ত্ৰীয়ে পদত্যাগ কৰিবলৈ লৈছে এতিয়া হৰিয়ানাৰ মুখ্যমন্ত্ৰী গৰাকীয়ে পদত্যাগ কৰিছে আৰু মুখ্যমন্ত্ৰী গৰাকীৰ সমান্তৰালভাৱে পদত্যাগ কৰিবলৈ সাজু হৈছে কেবিনেট মন্ত্ৰীসকল হৰিয়ানাৰ ৰাজনীতিত এতিয়া বৃহৎ পৰিৱৰ্তন লোকসভা নিৰ্বাচনৰ পূৰ্বে হাহাকাৰ হৰিয়ানাৰ ৰাজনীতিত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে সমাগত লোকসভা নিৰ্বাচন আৰু এই মুহূৰ্ততে মুখ্যমন্ত্ৰীৰ পদত্যাগ মনোহৰ লাল খট্টৰ হাৰিয়ানা বিজেপি চৰকাৰ মুখ্যমন্ত্ৰী আৰু সকলো মন্ত্ৰীৰ পদত্যাগ কেৱল মুখ্যমন্ত্ৰীগৰাকীয়ে নহয় সকলো মন্ত্ৰীয়ে পদত্যাগ কৰিব বিচাৰিছে হাৰিয়ানাত আছিল বিজেপি আৰু জেজেপিৰ মিত্ৰজোঁটৰ চৰকাৰ হাৰিয়ানাত বিজেপি আৰু জেজেপিৰ মিত্ৰজোঁটৰ চৰকাৰৰ মাজত আসনৰ লগত মতানৈক্য লোকসভা নিৰ্বাচনৰ আসনক কেন্দ্ৰ কৰি মিত্ৰতাত মতানৈক্য আৰু এই মতানৈক্যৰ বাবে এতিয়া বিচ্ছিন্ন হৈ পৰিছে আৰু ত্যাগ কৰিছে মুখ্যমন্ত্ৰীৰ পদ জেজেপিৰ সৈতে মতানৈক্যৰ সৃষ্টিৰ পিছতে পদত্যাগ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্যখনৰ প্ৰতিগৰাকী কেবিনেট মন্ত্ৰীৰো পদত্যাগৰ সিদ্ধান্ত ভাৰতীয় জনতা পাৰ্টীক সমৰ্থন কৰা নিৰ্দলীয় ৰাজনৈতিক দলৰ সৈতে তাৎক্ষণিক বৈঠক মনোহৰ লাল খট্টৰে তাৎক্ষণিকভাৱে এখন বৈঠক অনুষ্ঠিত কৰিছিল নিৰ্দলীয় ৰাজনৈতিক দলসমূহৰ সৈতে বিজেপিক সমৰ্থন কৰা প্ৰতিটো ৰাজনৈতিক দলৰ সৈতে এক তাৎক্ষণিকভাৱে বৈঠক অনুষ্ঠিত কৰিছিল আৰু বৈঠক অনুষ্ঠিত কৰিয়েই তেওঁ এই কথা উল্লেখ কৰি দিছিল যে তেওঁ পদত্যাগ কৰিব জেজেপিৰ সৈতে মতানৈক্যৰ সৃষ্টি হৈছিল আৰু সমাগত যিহেতু লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰাৰ পিছতে এতিয়া আসন কেন্দ্ৰিক সংঘাতৰ সৃষ্টি হৈছে জেজেপি আৰু বিজেপিৰ মাজত অৰ্থাৎ মিত্ৰজোঁটৰ মাজতে এই সংঘাত সৃষ্টি হৈছে হাৰিয়ানাত মাত্ৰ দুদিন পূৰ্বে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মনোহৰ লাল খট্টৰ ৰাজনৈতিক জীৱনত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি থকা অৱদানৰ কথা কৈ প্ৰশংসাত পঞ্চমুখ হৈ পৰিছিল দেশৰ প্ৰধানমন্ত্ৰীগৰাকী প্ৰশংসা কৰিছিল মনোহৰ লাল খট্টৰ আৰু কৈছিল যে পূৰ্বতে কিদৰে তেওঁৰ ৰাজনৈতিক জীৱনত মনোহৰ লাল খট্টৰে কিদৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক মটৰচাইকেলত উঠাই লৈ নিৰ্বাচনী প্ৰচাৰ চলাইছিল ভাৰতীয় জনতা পাৰ্টীৰ বাবে মনোহৰ লাল খট্টৰে কিদৰে কাম কৰিছিল সকলো কথা কৈ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰশংসাৰে পঞ্চমুখ হৈ পৰিছিল আৰু 9 বছৰে মুখ্যমন্ত্ৰীৰ পদত থকাৰ উপৰিও হাৰিয়ানাৰ পৰা কেইবাবাৰো তেওঁ সাংসদো হৈছিল গতিকে এনে অৱস্থাত এগৰাকী বৰ্ষীয়ান ৰাজনৈতিক নেতা আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী মনোহৰ লালৰ পদত্যাগে এতিয়া হাৰিয়ানাৰ ৰাজনীতিত এক প্ৰকাৰ ভূমিকম্পৰ সৃষ্টি কৰিছে হাৰিয়ানাৰ ৰাজনীতিত ভূমিকম্পৰ সৃষ্টি কৰি পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে ৰাজ্যপাললৈ মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টৰে পদত্যাগ পত্ৰ লিখি ইতিমধ্যে ৰাজ্যপালৰ হাতত অৰ্পণ কৰিছে আৰু মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টৰ সমান্তৰালভাৱে হাৰিয়ানাৰ ৰাজ্যৰ প্ৰতিগৰাকী কেবিনেট মন্ত্ৰীয়েও পদত্যাগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ইতিমধ্যে ৰাজ্যপাললৈ এই পদত্যাগ পত্ৰ প্ৰেৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টৰৰ পদত্যাগৰ পিছত এতিয়া হাৰিয়ানাৰ ৰাজনীতিত ভূমিকম্পৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে কিয়নো সমাগত লোকসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্ততে এতিয়া মিত্ৰজোঁটৰ সৈতে হোৱা আসন কেন্দ্ৰিক সংঘাতৰ বাবে এই অৱস্থা 10খন হাৰিয়ানাৰ ৰাজ্যখনৰ 10টা লোকসভা সমষ্টিৰ 10খন আসনক কেন্দ্ৰ কৰি এতিয়া সংঘাত সৃষ্টি হৈছে জেজেপি আৰু বিজেপিৰ মাজত তাৰ পাছতে এতিয়া এই সংঘাতৰ পৰিণতি এয়া দেখিবলৈ পোৱা গৈছে জেজেপিয়ে দাবী কৰিছিল 2খনকৈ আসন আৰু সেই 2খন আসন তেওঁলোকে নিজে ধৰি লৈছিল হিছাৰ আৰু ভিৱানী মহেন্দ্ৰগড় আৰু হিছাৰ এই 2টাকৈ আসন 2খনকৈ আসন বিচাৰিছিল জেজেপিয়ে কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ সৈতে এই আসন কেন্দ্ৰিক সংঘাত অৰ্থাৎ আসনত সহমত প্ৰদান কৰা নাছিল ভাৰতীয় জনতা পাৰ্টীয়ে তাৰ পিছতে মতানৈক্যৰ সৃষ্টি হৈছিল আৰু লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্ততে হোৱা এই মতানৈক্য এতিয়া বিভেদ আনিলে মিত্ৰজোঁটৰ মাজত জেজেপি আৰু ভাৰতীয় জনতা পাৰ্টীৰ মাজত আৰু এনে অৱস্থাতে মনোহৰ লাল খট্টৰে ত্যাগ কৰিছে মুখ্যমন্ত্ৰীৰ পদ আৰু ইতিমধ্যে ৰাজ্যপালৰ হাতত অৰ্পণ কৰিছে পদত্যাগ পত্ৰ মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টৰ সমান্তৰালভাৱে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে কৰিবলৈ সাজু হৈছে অন্যান্য কেবিনেট মন্ত্ৰীসকলো আৰু নিৰ্দলীয় যিহেতু প্ৰতিটো ৰাজনৈতিক নিৰ্দলীয় দলৰ সৈতে তাৎক্ষণিকভাৱে বৈঠক অনুষ্ঠিত কৰিছিল যিকেইটা দলে ভাৰতীয় জনতা পাৰ্টীক সমৰ্থন কৰি আহিছে হাৰিয়ানাৰ ৰাজনীতিত আৰু তেনে অৱস্থাত এতিয়া ভাৰতীয় জনতা পাৰ্টীক সমৰ্থন কৰাৰ প্ৰতিটো নিৰ্দলীয় ৰাজনৈতিক দলকে সন্মুখত লৈ তাৎক্ষণিকভাৱে বৈঠক অনুষ্ঠিত কৰিয়ে এই বৃহৎ সিদ্ধান্ত ল'লে আৰু সিদ্ধান্ত লৈ লগে লগে ৰাজ্যপালৰ হাতত অৰ্পণ কৰিলে এই পদত্যাগ পত্ৰ আৰু হাৰিয়ানাৰ এই ৰাজনীতিত এতিয়া লোকসভা নিৰ্বাচনৰ পূৰ্বে যি ধুমুহা সৃষ্টি কৰিছে মুখ্যমন্ত্ৰীৰ পদত্যাগ পত্ৰ এক প্ৰকাৰ ধুমুহা সৃষ্টি কৰিছে ভূমিকম্পৰ সৃষ্টি কৰিছে আৰু হাৰিয়ানাৰ ৰাজ্যৰ
রাজনীতির এটা মুখ্যমন্ত্রী পদ আর লোকসভার যখন দখল সেই সন্দর্ভত এটা চিন্তিত শঙ্কিত হয়ে পড়েছে ভারতীয় জনতা পার্টি। হরিয়ানার মুখ্যমন্ত্রীর পদত্যাগ পত্র প্রেরণের পিছতে এটা লোকসভা নির্বাচনের পূর্বতে এক প্রকার ভারতীয় জনতা পার্টিতে ধুমুহার সৃষ্টি হওয়া পরিলক্ষিত হয়েছে। প্রধানমন্ত্রী নরেন্দ্র মোদীয় প্রশংসাত পঞ্চমুখ হয়ে পড়া মহেন্দ্র মনোহর লাল খট্টরে এই যে ডর সিদ্ধান্ত পেলালে লোকসভা নির্বাচনের পূর্বে আর এনে অবস্থা এটা হরিয়ানার রাজনীতিত ব্যাপক পরিবর্তন হওয়া পরিলক্ষিত হয়েছে।